এইবাৰ কিশোৰী নহয় কিশোৰক ধৰ্ষণ। ফুটবল প্ৰশিক্ষণৰ ঘৃণনীয় জঘন্য কৰ্ম। তিনি কিশোৰক ধৰ্ষণ কৰি পলাতক ধৰ্ষণকাৰী ফুটবল প্ৰশিক্ষক। ডুমডুমাৰ এই লম্পট ফুটবল প্ৰশিক্ষকটোৰ নাম ৰঞ্জন বৰ্মন। তিনিচুকীয়া জিলাৰ শ্বাহনগৰী ডুমডুমাত এই প্ৰশিক্ষক ৰূপী দানৱটোৱে সংঘটিত কৰিলে মানৱ সমাজক লজ্জানত কৰা জঘন্য ঘটনা। ডুমডুমাৰ মৰ্ণিং ষ্টাৰ ক্লাবৰ প্ৰশিক্ষক ৰঞ্জন বৰ্মনে নগাঁও, ৰহা আৰু মৰিগাঁৱৰ কিশোৰ তিনিজনক প্ৰশিক্ষণ দিয়াৰ অচিলাৰে ধৰ্ষণ কৰাৰ অভিযোগ তুলি আৰক্ষী থানাত গোচৰ তৰিলে ভুক্তভোগী তিনিটা কিশোৰে। সদৌ অসম ভিত্তিত 15 বছৰৰ অনুৰ্ধৰ দিবা নৈশ প্ৰাইজমানী ফুটবল প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিবলৈ যোৱাৰ সময়তে ডুমডুমাৰ এই প্ৰশিক্ষকটোৱে সংঘটিত কৰিলে জঘন্য দুষ্কৰ্ম। ইফালে আৰক্ষী থানাত গোচৰ ৰুজু হোৱা বুলি জনাৰ পাছতে পলায়ন কৰিছে লম্পট প্ৰশিক্ষকটোৱে। বহু পূৰ্বৰে পৰা ফুটবল শিকিবলৈ যোৱা বহুত কিশোৰ এই লম্পট প্ৰশিক্ষকটোৰ দুষ্কাৰ্যৰ চিকাৰ হৈ আহিছে। কিন্তু দুষ্কাৰ্য সংঘটিত কৰিয়েই প্ৰতিটো ভুক্তভোগীক কাকো নকবলৈ ভয় ভাবুকি দি আহিছে। ঘটনাৰ বিষয়ে পৰিয়াল তথা আৰক্ষীক অৱগত কৰিলে হত্যা কৰাৰ ভাবুকিও প্ৰদান কৰি আহিছিল লম্পট প্ৰশিক্ষকটোৱে। লম্পটৰ গুণ্ডামী আৰু উদন্ত আচৰণৰ বাবেই ভুক্তভোগীসকলে গোচৰ দিবলৈ সাহ কৰা নাছিল। এই টাউনফিল্ডত খেল প্ৰশিক্ষণ দিয়াৰ নামত বহুতবাৰ এই মানুহটো এনেকুৱা ধৰণৰ লজ্জাজনক কাণ্ডত সি মানে আছে। প্ৰশাসনৰ ওচৰত আমাৰ এয়াই আহ্বান যাতে এনেকুৱা কঠোৰৰ পৰা কঠোৰ শাস্তি এই পাখণ্ডটোক দিয়ক, যাতে দ্বিতীয়বাৰ কোনোবা এটা ৰঞ্জন বৰ্মনেও এনেকুৱা ধৰণৰ কাম কৰিবলৈ সাহস নকৰে। কিন্তু শেহতীয়াকৈ সদৌ অসম ভিত্তিত 15 বছৰ অনুৰ্ধৰ দিবা নৈশ প্ৰাইজমানী ফুটবল প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিবলৈ যোৱা তিনি কিশোৰ ধৰ্ষণৰ বলি হোৱাৰ পাছতে অন্য জিলাৰ তিনি কিশোৰে আৰক্ষী থানাত তৰিলে গোচৰ, যাৰ পাছতেই পলাতক হৈ আছে অভিযুক্ত ৰঞ্জন বৰ্মন। এই ঘটনাই সমগ্ৰ ডুমডুমা অঞ্চলত সৃষ্টি কৰিছে চাঞ্চল্য। শিশু ধৰ্ষণকাৰী লম্পটটো শীঘ্ৰেই কৰায়ত্ত কৰি দৃষ্টান্তমূলক শাস্তিৰ দাবী তুলিছে স্থানীয় বহুত সংগঠনে। খুব এক নিন্দনীয় আৰু খুব এক লজ্জাজনক কথা। এতিয়া আমি অসমৰ যি মাননীয় DGP মহোদয় লগতে মুখ্যমন্ত্ৰী মহোদয়ক আহ্বান জনাম যে অতি শীঘ্ৰে এজনক গ্ৰেপ্তাৰ কৰি উচিত দৃষ্টান্তমূলক শাস্তি প্ৰদান কৰিব লাগে বুলি আমি দাবী উত্থাপন কৰিছোঁ। ইফালে এই জঘন্য ঘটনাৰ অভিযোগ পোৱাৰ পাছতেই ৰহা, মৰিগাঁও আৰু ডুমডুমা আৰক্ষীয়ে পলাতক লম্পটটোৰ সন্ধানত তৎপৰতাৰে আৰম্ভ কৰিছে তদন্ত। ডুমডুমাৰ পৰা ৰীণা কাকতি গগৈৰ ৰিপৰ্ট, News18 অসম নৰ্থইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।